কাবাতিলৰ দাবীত ৰাজ্যৰ সৰ্বত্ৰে প্ৰতিবাদ অব্যাহত থকাৰ মাজতে ধেমাজি জিলা ছাত্ৰ সন্থাই ঘোষণা কৰিছে এমাহজোৰা ধাৰাবাহিক আন্দোলনৰ। এই আন্দোলনৰ প্ৰথম কাৰ্যসূচী হিচাপে 30 ঘণ্টীয়া গণ অনশন কাৰ্যসূচীৰ আজি অন্তিম দিনা উপস্থিত থাকে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ। সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰা অনশন কাৰ্যসূচীৰ পৰা তেওঁ কয় যে সংকল্প সমাৰোহ অনুষ্ঠিত কৰি বিজেপিয়ে জাতি ধ্বংসৰ সংকল্প ল'ব বিচাৰিছে। আজিও এটা সংকল্প সমাৰোহ হৈছে, যিটোক আমি সংকল্প সমাৰোহ বুলি ক'বলৈ আমি নিবিচাৰোঁ। এইবোৰ হাজিৰা সমাৰোহ, সংকল্প সমাৰোহ, কিহৰ সংকল্প ল'ব খুজিছে তেওঁলোকৰ? এই সংকল্প সমাৰোহত জাতি ধ্বংসৰ সংকল্প তেওঁলোকে গ্ৰহণ কৰিব খুজিছে নেকি? অবৈধ বিদেশীৰ পূজা আনি দি আমাৰ ভাষা, সংস্কৃতি, ৰাজনৈতিক অধিকাৰ নিষেধ কৰাৰ সংকল্প তেওঁলোকে সমাৰোহসমূহত ল'ব খুজিছে নেকি? এই প্ৰশ্ন উত্থাপন কৰিব। এনেকুৱা বিভেদগামী জাতিটোক প্ৰতাৰণা কৰা শক্তিক পুলিয়ে পোখাই উৎখাত কৰাৰ সংকল্প লোৱাৰো আহ্বান লুৰিণজ্যোতি গগৈ। গতিকে আমিও ৰাইজক ক'ব খুজিছোঁ, এয়াই উপযুক্ত সময় যাতে যায় যে জনতাই, অসমৰ জনগণে, কাৰণ জনতা জনাৰ্দন, ৰাইজৰ ওপৰত সকলো শক্তি আৰু ক্ষমতা আছে। ৰাইজে যি ইচ্ছা তাকে কৰিব পাৰে, ৰজা পাতিব পাৰে, ৰজা ভাঙিব পাৰে, সকলো ধৰণৰ কথা জনতাৰ ওপৰত নিৰ্ভৰ কৰে। আৰু সেইকাৰণে এইটো সময়ৰ আহ্বান, ৰাইজে, জনতাই, জনগণে সংকল্প ল'ব লাগে যাতে যিসকলে এনেকুৱা ধৰণৰ কাম কাজ কৰিছে, জাতি ধ্বংসী কাম কাজ আৰম্ভ কৰিছে, বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে, সেইসকলক যাতে অসমৰ মাটিৰ পৰা পুনিয়ে পোখাই উৎখাত কৰিব পাৰে, সেই সংকল্প অসমৰ জনতাই ল'ব লাগে, জনগণে। উল্লেখ্য যে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা সমাপ্ত হোৱাৰ পাছতে আছুৰ আন্দোলন পুনৰ আৰু অধিক তীব্ৰ আৰু সম্প্ৰসাৰিত হ'ব বুলিও মন্তব্য আগবঢ়ায়। আন্দোলন সীমিত হ'ব নোৱাৰে, আন্দোলন স্থবিৰ হ'ব নোৱাৰে, স্পষ্ট কথা। কিন্তু ৰাইজে, অসমৰ জনতা পৰিপক্ক, দুটা অত্যন্ত গুৰুত্বপূৰ্ণ পৰীক্ষা চলি আছে, হাইস্কুল শিক্ষান্ত পৰীক্ষা, উচ্চতৰ মাধ্যমিক পৰীক্ষা, মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। এই দুটা পৰীক্ষা আমাৰ উঠি অহা অসম প্ৰজন্মৰ কাৰণেই নহয়, আমাৰ পিতৃ মাতৃসকলৰ কাৰণে, শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত নিৰ্মাণ হয় তাত। সেই দুটা শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছত তেওঁলোকে নিজৰ লক্ষ্য স্থিৰ কৰি আগবাঢ়িব। গতিকে আমি অসমৰ ৰাইজ, ছাত্ৰ সংস্থা, যুৱ ছাত্ৰ পৰিষদ, অসমৰ সংগ্ৰামী জনতা ইমান অপৰিপক্ক নহয় যে আমাৰ উঠি অহা নতুন প্ৰজন্মৰ ভৱিষ্যৎ আমি ধ্বংস কৰি দিওঁ। আছু আৰু আন আন জাতীয় জনগোষ্ঠীয় সংগঠনৰ কা বিৰোধী আন্দোলনৰ পৰিসমাপ্তি কি হ'ব, সেয়াহে হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দা হৰাইজন।